Hello everyone, খুব দিনাখন মানে চাপানালা গৈছিলোঁ আৰু ভিডিঅ'টো উঠি অকণ পলম হ'ল তথাপিও একো নাই বাৰু আৰু দেখিছেনে ইমান ধুনীয়া জেগাত গৈছিলোঁ পিকনিক খাবলৈ আৰু আমাৰ পৰা বেছি দূৰ নহয় আমাৰ পৰা 13 কিলোমিটাৰ আৰু নগাঁও টাউনৰ পৰা 25 কিলোমিটাৰ আপোনালোকে যদি অহা নাই আহি এবাৰ চাওক ইমান ধুনীয়া জেগা একেবাৰে পাহাৰৰ শিখৰত আছে চম্পাৱতী ৱাটাৰফল সেইটোৱে চাব গ'লো চিধা আৰু ইমান ধুনীয়া নহয় আপোনালোকে আহি চাওক এবাৰ আমি বহুত দূৰ আহি পালোঁ আৰু ভিউটো ইমানেই ধুনীয়া কেনেকুৱা লাগিছে আহি মজা আৰু আমাৰ যোৱা টাইমিংটো বেয়া হ'ল কাৰণ আমি যাব লাগিছিলে গৰম দিনত আৰু আপোনালোকেও যাব পাৰে এতিয়াতো গৰম দিন আহি আছে গৈ কিনে এনজয় কৰক আৰু আমাৰ একেবাৰে ওপৰলৈ যোৱা নহ'ল কাৰণ আমাৰ হাতত টাইম কম আছিলে ন আপোনালোকে আহিলে ওপৰলৈ যাব পাৰিব আৰু আমি চিধা আহি ভাত খালোঁ ভাত ককাই বনাইছিলে আৰু বহুত টেষ্টি বনাইছে আমাৰ ককাই বাকী আজিলৈ আহিছোঁ ইমানেই বাই